আজি তালৰ এটা মই স্পেশাল পিঠা বনাই দেখাম তাল মই চেপি পাল্প বনাই লৈছো চাওক এতিয়া মই কঁঠালৰ পাত লাগিব মোৰ কঁঠালৰ পাতখিনি মই ভালকে ধুই লৈছো চাওক এটা এটাকে ধুই লব ইয়াতে তলত কেতিয়াবা পুকৰ বাহা থাকে সেইকাৰণে ভালকে ধুই লব মই ধুই ধাই ভালকে শুকাই লৈছো চাওক ধুনিয়াকে শুকাই লৈছো এতিয়া মই এটা সাইড কৰি থৈ দিলো এতিয়া হক এটা বাউল লও বাউলত মই চাওক চাউলৰ গুৰি লৈছো 1 কাপ চাওক এটো তালৰ পাল্প লৈছো মই তালৰ ৰস লৈছো মই আধা কাপ চেনি লৈছো চাওক এতিয়া মই নিমখ দিছো 1/4 টিস্পুন আন্দাজ মতে নিমখ দিব বেকিং পাউডাৰ 1/4 টিস্পুন এতিয়া চাওক মই সুজি লৈছো 1/4 কাপ এতিয়া মই ইয়াতে ব্ল্যাক পেপাৰ লৈছো গুলমৰিচৰ গুৰি দিছো এতিয়া মই গাখীৰ 1 কাপ অলপ দি একেবাৰে ঢালি নি দিব অলপ দি মই ভালকে মিলাই লম সব বঢ়িয়াকে মিলাই লম দেখিছেনে কেনেকৈ বেছি পানীয় কৰা নাই সব যেতিয়া চামুচেদি দিও ভাঙি কেনে পৰে এতিয়া মই এটো এটা সাইডত 10 মিনিটৰ কাৰণে থৈ দিম এতিয়া আহক মই এই কঁঠালৰ পাতৰ পকেট কেটা বনাই লও এতিয়া ইয়াৰ কাৰণে লাগিব মোৰ চাওক টুথপিক লাগিব মই কঁঠালৰ পাতৰ পকেট কেটা কেনেকুৱা বনাও চাওক ধুনিয়াকে আধাৰ পৰা মেৰাই লব জুঙা কৰি মেৰাই লব মেৰাই লৈ টুথপিকটো যিখিনি শেষ হৈছে পাতটো সেই টুথপিকটো তাতে চাওক কেনেকৈ মাৰিছো ঠিক আপোনালোকে তেনেকৈ মাৰি দিব ধুনিয়া এটা পকেট হৈ গৈছে দেখিছেনে এটা কোণৰ নিচিনা হৈ গৈছে কোণটো আপোনালোকে এনেকৈ বনাই লব মই আৰু এটা দেখাই দিছো চাওক এই দেখিছেনে কি ধুনিয়া হৈছে এটা দেখাই দিছো আকৌ চাওক এনেকৈ কোণটো ধুনিয়াকে বনাই লব চাওক দেখিছেনে এনেকৈ মেৰাই লৈ টুথপিকটো মাৰি লব চাওক ঠানিটো কাটি দিছো এনেকৈ কাটি দিব এতিয়া চাওক মোৰ এনেকৈ গুটেইখিনি মই এনেকৈ বনাই লৈছো চাওক এনেকৈ বনাই লৈ এতিয়া মই আহক 10 মিনিট মোৰ হৈ গল বেটাৰখিনি মই 10 মিনিট ৰাখি থৈছো চাওক এতিয়া চাওক ধুনিয়া এটা ঘোল হৈছে চাওক কিন্তু বেছি ডাঠ নহয় বেছি ঢিলাও নহয় চাওক এতিয়া চাওক ইয়াতে মই কিশমিশ আৰু কাজু বাদাম কাটি থৈছো মিহিনকৈ হেতু মই মিলাই লৈছো মিলাই লৈ এতিয়া পকেটত মই এবিলাক চাওক চামুচেদি অলপকে দি দিছো প্ৰথমতে অলপকে দিব যাতে একদম কোণৰ ভিতৰত সোমাই যায় কোণটো দেখাত একেবাৰে কোণৰ নিচিনা ধুনিয়া হৈ উঠে অলপ ঠেপঠেপাই দিব চাওক এতিয়া মই গুটেইখিনি বনাই ললো এতিয়া আহক মই পানী বইল দিছো এটা কেৰাহীত পানী বইল দি তাতে এটা জালি দি দিছো তাৰ ওপৰত এটা ষ্টেণ্ড দি দিছো এইকাৰণে ষ্টেণ্ড দিছো কোনকেটা যাতে ধুনিয়াকে বহাব পাৰি এতিয়া কোণৰ ওপৰত চাওক মই কাজু বাদাম আৰু কিশমিশ আছিল যে সেইখিনি মই দি দিছো অলপকৈ সবখিনিতে অলপকৈ দি মই বহাই দিম চাওক এই ষ্টেণ্ডটো দিয়াৰ কাৰণে ধুনিয়াকে বহাব পাৰি এতিয়া চাওক মই গুটেই কেটা এনেকৈ বনাই ওপৰত কাজু বাদাম আৰু কিশমিশখিনি দি দিম দি কেনে চাওক দি দিছো এতিয়া মই ইয়াতে এটা ঢাকন মাৰি দিম 18 মিনিটৰ পৰা 20 মিনিট ৰাখিব এতিয়া চাওক মোৰ 18 মিনিট মান হৈ গল ধুনিয়া সিজি গৈছে চাওক পাৰিলে এটা টুথপিক বা এটা চুৰি এখন দি এনেকা ভিতৰত সোমাই চাই লব 18 মিনিট থাকিলে সাফিচিয়েন্ট এতিয়া মই নমাই লম গুটেইখিনি মই নমাই ললো এতিয়া চাওক মই একদম ওইখিনি ঠাণ্ডা হ'ব দিছো ঠাণ্ডা হোৱাৰ পাছত মই পাতকেটা খুলিম চাওক এতিয়া মোৰ ঠাণ্ডা হৈ গৈছে মই এতিয়া পাতটো খুলি লম ঠাণ্ডা হোৱাৰ আগতে যদি পাতটো খুলি দিয়ে তেতিয়া কিন্তু ভাঙি যাব এতিয়া চাওক ঠাণ্ডা হোৱাৰ পাছত মই অলপ ঠাণ্ডা হৈছে মোৰ চাওক এতিয়া মই গুটেইখিনি এনেকৈ এৰাই লৈ পৰিবেশন কৰিলো চাওক কি টেস্টি হৈছে আপোনালোকে এই পিঠাটো বনাই কেনে খাই চাবচোন খুব ভাল লাগে যদি ভাল লাগে তেতিয়াহলে আপোনালোকে এটা মোক লাইক কৰি দিব বেছি ভাল লাগিলে নতুন বিলাকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব বৰ ধুনিয়া ৰেচিপি মোৰ চেনেলত